বেয়া নাচাবা বেয়া নুশুনিবা এই কথাখিনি সৰুৰ পৰাই মানি চলোঁ আৰু আমি এই কথাৰ মাজতে আছোঁ বেয়া নুশুনিবা বেয়া নাচাবা বেয়া লক্ষণ বুলি কৈছে বেয়া নুশুনিবা বেয়া নাচাবা বেয়া লক্ষণ বুলি কৈছে ক'ৰবাত বেয়া কথা হৈ থাকিলে তাত কাণ দুখন বন্ধ কৰি দিবা ক'ৰবাত বেয়া হৈ থাকিলে চকু দুখন এনেকৈ বন্ধ কৰি দিবা বুজাই বুজিছে বুজা মানুহখিনিয়ে চকু মুজি আছে এনেকৈ আৰু কাণ দুখন বন্ধ কৰি আছে সময়ত ইভিএমত কামটো কৰিব আৰু আপোনাৰ আপোনাৰ সন্তানৰ সন্মুখত বেয়া কথা যদি কোনোবাই কয় তাৰ পৰা দূৰত ৰাখক কাণ দুখন বন্ধ কৰি ৰাখক চকু দুখন বন্ধ কৰি ৰাখক বাছ চাওক কেবিনেট দিছপুৰত পাতে বাহিৰত পাতে ইয়াক লৈ বিভিন্ন কথা আলোচনা হয় কেবিনেটৰ বৈঠকত যাওঁতে মন্ত্ৰীসকলে বিভিন্ন আঁচনি চায় কিন্তু কিছুদিন ধৰিতো তেনেকুৱা বাতৰি আপোনালোকে কৰা দেখা নাই তাৰমানে যোৱা নাই চামেলটোও দেখা নাই ক'তো গতিকে সময়ে সময়ে এইবিলাক কেবিনেটৰ পৰিৱৰ্তনবোৰ আহে সিদ্ধান্তবোৰ বিজেপিয়েতো আপোনাৰ এইটো বিজেপিৰ এটা স্বভাৱেই দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই হওক বা বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই হওক বা ৰাজ্য চৰকাৰৰ মুৰব্বী হওক বা ৰাজ্য চৰকাৰ ৰাজ্যৰ বিজেপিৰ নেতাসকলেই হওক তেওঁলোকেতো কয় এটা কৰে এটা গতিকে যিবিলাক কথা কৈছিল যে আমাৰ এনেকৈ আমি চলিম বা এনেকুৱা কামবোৰ আমি কৰিম তেনেকুৱা কামবোৰতো হৈ থকা নাই আৰু তেওঁলোকেই এতিয়া স্ববিৰোধী কেতিয়াবা দেখা যায় যদি গতিকে তেওঁলোকৰ ক্ষেত্ৰত এই কথাখিনি একেবাৰে স্বাভাৱিক কথা আমাৰ দেশৰ সংবিধানে কি কৈছে মাননীয় প্ৰধানমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী আমি বিধায়কসকল সাংসদসকল আমি যেতিয়া শপত লওঁ সংবিধানৰ নামত শপত খাওঁ আৰু সংবিধানে কি কৈছে দেশৰ সংবিধানে সকলোৰ প্ৰতি সমভাৱ সকলোৰ প্ৰতি সমমৰ্যাদা দিয়াৰ কথা কৈছে বিজেপিৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াই অকণমান সংবিধান অধ্যয়ন কৰিব লাগে এই দেশৰ নাগৰিক আৰু যেতিয়াই শাসক পক্ষই গণতন্ত্ৰত ভোটৰ জৰিয়তে যেতিয়া চৰকাৰত বহে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী মন্ত্ৰী হয় তাৰপিছত দেশখনৰ সকলো জনতাৰ প্ৰতি তেওঁলোকৰ দায়িত্ব আৰু কৰ্তব্য থাকে আৰু সেইটো দেশৰ জনতাৰ অধিকাৰ সেই অধিকাৰ কোনো চৰকাৰে নিদিয়ে সেইটো প্ৰতিজন জনতাৰ অধিকাৰ যে তেওঁলোকে চৰকাৰৰ সকলো আঁচনিৰ পৰা উপকৃত হ'ব লাগিব যদি যোগ্য হয় তাত কাৰো দয়াৰ কথা নাহে ইয়াতে কাৰো দয়াৰ পাত্ৰ নহয় এইটো এই ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিকৰ অধিকাৰ আৰু অধিকাৰৰ কথা যদি তেওঁলোকে ক'ব বিচাৰে তেনেহ'লে সংবিধান তেওঁলোকে সলনি কৰক অতিকৈ দুখৰ কথা আমি যে এনকাউণ্টাৰৰ বিৰোধিতা কৰোঁ আমি যে এই পুলিচগিৰিৰ বিৰোধিতা কৰোঁ অতিমাত্ৰা পুলিচগিৰি আৰু আমি বিৰোধিতা কৰাৰ লগে লগে আমাক তেওঁলোকে কি কি কয় আপোনালোকে জানেই এই যে বেছি পুলিচগিৰি দেখাব যায় পুলিচক বেছি ক্ষমতা দিবলৈ যায় যোৰহাটৰ এজন নিৰ্দোষী ল'ৰাই মৃত্যুবৰণ কৰিব লগা হৈছিল আজি চাৰ্জশ্বীটত সেই ল'ৰাজনৰ নাম নাই সেই যুৱকজনৰ নাম নাই ইয়াৰ কাৰণে দায়ী কোন ইয়াৰ কাৰণে দায়ী কোন কি অত্যাচাৰ কৰা হৈছিল কিয় মিছাতে তেওঁক হাৰাশাস্তি কৰা হৈছিল আজি ল'ৰাজন যে মৃত্যু হ'ল আজি এটা পৰিয়ালে যে এজন সন্তান হেৰুৱালে তাৰ কাৰণে দায়ী কোন ৰাজ্য চৰকাৰে ইয়াৰ জবাব দিব লাগিব আৰু নিশ্চিতভাৱে অহা বিধানসভাত এতিয়া আমি প্ৰশ্ন কৰিম চৰকাৰে কি ক'ব নাজানো এইকেইদিন চৰকাৰে কি কয় কৰি থাকক আমি চাম অসমবাসীয়ে ভবামতে ইয়াৰ ওপৰত ব্যৱস্থা নল'লে অহা বিধানসভাত নিশ্চিতভাৱে চৰকাৰৰ পৰা ইয়াৰ উত্তৰ বিচাৰিম আৰু ইয়াৰ ওপৰত ব্যৱস্থা হ'বই লাগিব দুখীয়া শাস্তি পাবই লাগিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত